কওকচোন পিছে। হয়, আমি অসম চৰকাৰৰ অধীনত থকা জনস্বাস্থ্য কাৰিকৰী বিভাগত আমি অসমৰ বিভিন্ন সংমণ্ডলৰ ভূমিদাতা আৰু চৰকাৰী ভূমি স্থাপন হোৱা পানী যোগানৰ আঁচনিত অৱতীৰ্ণভাৱে কৰ্মৰত হৈ আছোঁ। বিগত কংগ্ৰেছ চৰকাৰে আমি 2013 বৰ্ষত আমাৰ এটা বাজেট 6,000 টকা ফিক্স পে হিচাপে দিয়াৰ কাৰণে বাজেটত পাছ হৈছিলে, কিন্তু সেইটো পুতলাখনত পৰিণত হ'ল। বিগত পৰিৱৰ্তনগামী বিজেপি চৰকাৰৰ দিনত আমাক বহুতো আশ্বাস পূৰণ কৰাৰ পিছতো এতিয়ালৈকে কোনো ধৰণৰ আমাৰ কাম এতিয়ালৈকে বিক্ৰী হোৱা নাই। যোৱাৰ সময়ছোৱাত আমাৰ বিভিন্ন অভিযোগৰ অৰ্ডাৰ আহিছে, আমাক নিৰ্ভয়ৰ ক্ষেত্ৰত, প্ৰশিক্ষণৰ ক্ষেত্ৰত বা আমাৰ আমি হাইকোৰ্টো কৰিছিলোঁ, হাইকোৰ্টেও নিৰ্দেশ আছে দুদিনৰ পিছত আমাক নিয়োগ কৰিব আছিলে, কিন্তু সেইটো এতিয়ালৈকে কাৰ্যকৰী হোৱা নাই। জনস্বাস্থ্য কাৰিকৰী বিভাগে আপোনালোকৰ ভূমিত যি পানী যোগান আঁচনি বনাইছিলে, উক্ত ভূমিৰ বিপৰীতে আপোনালোকক মূল্য দিয়া আছিল নেকি চৰকাৰে? চৰকাৰে কোনো ধৰণৰ মূল্য দিয়া নাই, কিন্তু আমাক নিয়োগ কৰিম বুলি আমাক কথা দিছিলে। কিমান বছৰ হ'ল আপোনাৰ? মোৰতো 2004 চনৰ পৰা আমাৰ স্কীমবিলাক বনাইছিলে, 2004 বনাইছিলে, 2008 চনত স্কীমবিলাক খেলি গৈছিলে, আৰু 2008 চনৰ পৰা আমি কাম কৰি আছোঁ। এতিয়ালৈ কাম কৰি আছে? এতিয়ালৈ কাম কৰি আছোঁ। টকা পইচা কিবা পালে? টকা পইচা আমাক আৰ্থিক সাহায্য হিচাপে আমি 2 বাৰ পইচা পাইছিলোঁ, আৰু তাৰপৰা এতিয়ালৈকে একো পোৱা নাই। এই ক্ষেত্ৰত চৰকাৰে কি কয়? চৰকাৰেতো আমাক কথাৰ ওপৰত কথা দিয়ে আছে, দিব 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 বুলি কৈ আছে, বিভাগেও কৈ আছে আমাক ট্ৰেইনিঙত পঠাব, ট্ৰেইনিঙত পঠাই আমাক নিয়োগ কৰিব, কিন্তু এতিয়া চৰকাৰ হিৰণ্য মেৰ ডাঙৰীয়া ঘূৰ্ণিত কৰিছে, তেখেতে কি কথা কয় তেখেতে নিজে গম নাপায়। এই ক্ষেত্ৰত আপুনি কি কয়? মোৰ ফালৰ পৰা ক'বৰ হ'লে হিৰণ দৈমাৰীয়ে এতিয়া যিটো টিভিত ভাষণ কোবাই আছে, আমাৰ এই উইজাৰ কমিটিৰ কথা কৈ কৈ আমাৰ ল'ৰাখিনি আজি 10-12 বছৰে খটাই আছে, আৰু তেখেতৰ ওপৰত তদন্ত হওক, যোনে তদন্ত লয় ওপৰৰ পৰা প্ৰত্যেক স্কীমে স্কীমে যায়, প্ৰত্যেক স্কীমে কিমান ঘটালা কৰি টকা পিটি আছে তেখেতে, গতিকে সেই তদন্তটো 1 নম্বৰ হ'ব লাগে। আৰু তেখেতে কাৰ দ্বাৰাই এই হেৰিবিলাক স্কীমবিলাক চলি আছে এইবিলাক তদন্ত কৰক, আৰু আমাক আজি এনেকুৱাকৈ 7-8 বছৰে গাধা খত আদি খটাই আছে, তেখেতসকলে এচি ৰুমত লৈ এচি ৰুমত বহি বহি আমাৰ ওপৰত টাকান মাৰি পেলাই পইচা পাতি লৈ পেলাই সিহঁতে ভালদৰে চলি আছে, আৰু প্ৰত্যেক স্কীমত হওক প্ৰত্যেক ল'ৰাই জবাব দিব স্কীমবিলাকত কিমান ঘটালা কৰি আছে, তাৰমানে যদি 2টা কাম কৰে 4টা ফটো মাৰি নি পেলাই দেখাই এনেকুৱাকৈ বিলবিলাক ওলাই ওলাই খাই থাকে, আমাৰ এই হাতত এইবিলাক প্ৰমাণ আছে। আৰু এতিয়া যিহেতু আপোনাৰ জে জি এমৰ পৰা যিটো চেণ্ট্ৰেল স্কীম আহিছে, সেই স্কীমত বহুত টকা পইচা আহিছে, সেয়ে এতিয়া তাৰমানে ৰিহণ দৈমাৰীৰ মাথা ঘূৰাই গৈছে, পইচাটো ক'ত কেনেকুৱাকৈ মাৰিব, ক'ত কেনেকুৱাকৈ হেৰি কৰিব এইবিলাক তদন্ত কৰি আছে। এতিয়া আমি সেই তদন্তৰ আমি প্ৰত্যেক স্কীমৰ পৰা ল'ৰাবিলাকে আমাৰ চব জবাব দিব, এই কথাখিনি মই 1 নম্বৰতে জবাব দিম যদি মোৰ স্কীমত আহে ৰঙীয়া ৰৈ, মই এইখিনিয়ে ক'লোঁ। এই ক্ষেত্ৰত আপুনি কিবা ক'ব? জনস্বাস্থ্য কাৰিকৰী বিভাগত আমি বহু বছৰ ধৰি কাম কৰি আছোঁ, কিন্তু তথাপি বিভাগে আমাক কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই। মই নিজে এজন ভূমিদাতা, আজি মোটামুটি 1991ৰ পৰা মোৰ দেউতাই কাম কৰিছে, দেউতাই ইতিমধ্যে 65 বছৰ হৈ গ'ল, কিন্তু কোনো ধৰণৰ আমি লেনদেনৰ ক্ষেত্ৰত পইচা পাতি লোৱা নাই, কলো বন্দী মাটিবিলাক আমাৰ লৈছিল, কিন্তু এতিয়ালৈকে আপোনাৰ পৰা মাটি কিমান লৈছিলে? মোৰ 2 কঠা 2 লেচা। আজি সেই মাটিৰ মূল্য কিমান হ'ব? সেই মাটিৰ মূল্য আনুমানিক মোটামুটি প্ৰায় ধৰক 15 লাখ টকা। 15 লাখ টকা মেইন ৰোডৰ ওচৰত আপোনালোকে এতিয়ালৈ এটকাও পোৱা নাই, কিন্তু আমাৰ ইজাজ কমিটিৰ আণ্ডাৰত কিন্তু 6,000 টকাকৈ বিগত চৰকাৰৰ দিনত দিছিলে, কিন্তু সেই পইচাখিনিও আমাৰ এতিয়ালৈকে বন্ধ হৈ আছে। এনেধৰণৰ আপোনালোকৰ নিচিনা কৰ্মী কিমান হ'ব? বহুত আছে অসমত, আমাৰ ধৰক আমাৰ মিনিমাম আমাৰ প্ৰায় 7,500 মান হ'ব। আমাৰ কিন্তু পেটত গামোচা বান্ধি কাম কৰিলোঁ, আনকি পৰিতাপৰ বিষয় কৰোণা ভাইৰাছৰ সময়তো চৰকাৰে আমাৰ কৰ্মচাৰীখিনি এখন মাস্ক বিতৰণ কৰিবলৈ সক্ষম নহ'ল এই পৰিৱৰ্তনকাৰী চৰকাৰৰ দিনত। আমি কিন্তু লকডাউনৰ সময়ছোৱাত বিভিন্ন ধৰণৰ অসুবিধাত কৰিও আমি লকডাউনত পৰিয়াল চলাব লগা আমাৰ সক্ষম নাই, দিন হাজিৰা কৰিব লগা হৈছে আমাৰ ল'ৰাখিনি, পেটত গামোচা বান্ধি আমি কাম কৰিব লগা হৈছে, কোনো ধৰণৰ এটকা পইচা পোৱা নাই। লকডাউনৰ দিনত কিন্তু চৰকাৰে আমাক কোনো ধৰণৰ সাহাৰ্য, ল'ৰাখিনি কাম কৰি আছে, এটা আৰ্থিক সাহাৰ্য দিয়ে, এইখিনিও তেখেতসকলে কৰিব পৰা সক্ষম নহ'ল। আপোনালোকে ডিউটি কৰি আছে? পুৰা ডিউটি কৰি আছোঁ, আমি ডিউটি কৰোঁ, আনকি ৰাতি এনেকুৱা স্কীম আছে আমাৰ, ৰাতি পানী তোলা ল'ৰাবিলাকে কিন্তু দিনত আকৌ দিন হাজিৰা কৰিবলৈ যায়, তাৰে মাজেদি আকৌ পানী তেখেতসকলে এদিন কিবা কাৰণত পানী যদি নিদিয়ে ল'ৰাখিনিক অংকি দিয়ে, তেনেস্থলত আমি এই ল'ৰাখিনি আজি বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈছোঁ, কিন্তু আমাৰ দ্বাৰা মুনাফা আদায় হৈ আছে চৰকাৰৰ, কিন্তু আমাৰ ল'ৰাখিনিক কোনো ধৰণৰ গুৰুত্ব দিয়া নাই এতিয়ালৈকে।
অলপতে মন্ত্রী মহোদয় আজি ন তারিখ দশ তারিখে যদি ঘোষণা করলে আগর নিচিনাক আমার ইজাজ কমিটির আন্ডারত লবিল পয়সা দিব, কিন্তু ইজাজ কমিটিবিলাকে লজনের যে পয়সা আহে এই পয়সাটা কিন্তু টোটালি সভাপতি বা সেক্রেটারি পয়সাখানি ভক্ষণ করে, লজনে কিন্তু কষ্ট করে কিন্তু লজনে পয়সাটা নাপায়। কিন্তু মন্ত্রী মহোদয় আমার বিত্তমন্ত্রী স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক আমি কাতরে অনুরোধ জানাইছো তেখেতে যাতে এই জনস্বাস্থ্য কারিগরী বিভাগত একটা সঠিক তদন্ত করে আমার লড়াখিনি ভবিষ্যতে নিযুক্তি প্রদান করার সহায় করে। যদি যদি সরকার যদি জুলাই এক তারিখের ভিতর যদি আমাক কোনো ধরনের উত্তর নিদিয়ে আমি সদসময় আমি পানি বন্ধ কার্যসূচী মানে রূপায়ণ করবলে বাধ্য হম। আপনাদের হাইকোর্ট করেছিল? হাইকোর্ট করেছিল। হাইকোর্টের ফলের পর কিবা উলাইছিল? হাইকোর্টের অর্ডার আইছিল। হাইকোর্টের অর্ডার মতে দুই দিনের ভিতরে আমাক নিয়োগ করেছে। আমার যেখানে আমার অসমত যে 7,000 আমি কর্মচারী আছো, আমার কর্মচারী হাতক সকল দুই দিনের ভিতরে আমাক নিয়োগ করেছে। তারপর উল্টা উল্টা করে আছে, ট্রেনিং দিব কিবা দিব বিভিন্ন ধরনের মানে অজুহার অজুহার দেখা আছে। যে জামত আপনার 2,000 কোটি টাকা আছে, 2,000 কোটি টাকা এটা হাত ধোয়া ট্রেনিং দিয়ে মানে প্রায় আপনার বহু টাকা ইতিমধ্যে শেষ করবেন। লকডাউনের সময়সত অকল হাত ধোয়া ট্রেনিং দিছে মাত্র, গাঁও গাঁয়ে গিয়ে মানুষ চুপি করে মানে পানি বোতল দিয়ে আর প্যাকেট লাঞ্চ দিয়ে দি পেলায় হাত ধোয়া ট্রেনিং দিয়েছে। এনেকৈ সরকারে মানে আমার যে যে আমার যেখানে পয়সা আছে সেখানেও মানে মানে লুপ্ত করবলে হেরি ব্যবস্থা করেছে। Thank you.